नमस्कार बंधु हकल, मैं डॉक्टर एम एम शर्मा स्पाइन मेनिपुलेशन थेरेपिस्ट। आज आपनलोगोट नतुनके रिकवरी स्टोरी लई आहिसु। ए रिकवरी स्टोरी देखा पाबो आपनलोगे एटा स्पेशल फैमिली आमार लगत आसे आजि जुन गुवाहाटीर पर आहिसिले। लास्ट 7 डेजर पर एखेत लगे ट्रीटमेंट दियात करि आसिले। एजने करा नासिले, दुई तीन तीन जने एकेलगे करिसिले। आमार बाइदो आसिले, बाइदो दुजनी स्वाली। तो बाइदो जुन प्रब्लम आसिले कोकाल बिखर, तार पिसत पोस्चर प्रब्लम आसिले, लगते बाइदोर बेसिभाग सिम्टम आसिले भरी। भरी किता जितिया थियो बेसि होय तितिया बिखाय अवख निसना होय जाय। तो मय तेखेते आमक रिपोर्ट देखुआइसे, रिपोर्टत मय पाइसिलु जे तेखेतर स्लिप डिस्कर प्रब्लम आसिले कोकालत। तो हेकारने नर्व कम्प्रेस होय, नर्व कम्प्रेस होवा कारणे भरी सिम्टम जाए। एखेतर बहुत दिनों पर एखेतर एबुर भोगी आसिले प्रब्लम। तो आहक आमी निजे बाइदो लगत हुदु कि प्रब्लम आसिले। एखेतर नाम हुदु प्रथम बाइदो कि नाम अपना? स्निग्धा दे। स्निग्धा दे, कि प्रब्लम लय आहिसिले अपना, केना को धरनर प्रब्लम आसिले? मोर ककलर बिक तेतिया इमान नासिले, किन्तु मोर भोरिखन एकदम स्टिफ होय गसिले। हाय आंगुली गेटा मय हिलाबोन आरो दुटा भरिए भरी तो बेसि बेहद आसिल, एतो अकमान कम आसिल। अच्छा। आरो पिठी पर्यंत उठि गसिले हेतो, हे कारणे मय बैंड होय गसिल। अच्छा अच्छा। थियो होबो नोवारो बेसि टाइम, खुजकायबो नोवारो। तो ए प्रब्लम तो के दिनर पर आपना भुगी आसिले, माने किमान दिन? लाहे लाहे के बेसि होइसे। प्रथम पेन आसिले खूब, भरिर पेन। तेतिया डॉक्टर देखायसो गसे नार्भर प्रब्लम आसे, नार्भ डैमेज। तो नार्भर मेडिसिन, नार्भर ट्रीटमेंट करालो, बहुत खाइसो मेडिसिन। मैं देखी जो नार्भर मेडिसिन खाई मोर एक लाभ हुआ ना, तेतिया मैं आरो हेतु बंध कर दिसो। पिसत मु कोले एमआरआई करिबोले, माने कोकालर बिक नाय कारणे धरिबोय पारा नाय मोर प्रब्लेम। तो एकजन फिजिओथेरापिस्ट घरत आहिसिले, डॉक्टर मोक सजेशन करिसे जे आपुनी एमआरआई करो, तेतिया हे गम पाबो। एमआरआई करिसे जेतिया, तेतिया स्लिप डिस्क तो धरा परिसे। তেতিয়া তো ডক্টরে কলে যে অপারেশন করিলে হে হেতু ঠিক হব। এটু কিতিয়া কথা আমি 1 ইয়ার হয়ে গেল। আচ্ছা, মোর দেন 1 ইয়ার, মোর দেন 1 ইয়ার। ঠিক আছে। তো ফিজিওথেরাপি ডক্টর মানে সাজেশন মানে কি করে মই এতিয়া আমারে ভরে ঠিক হব কারণে মোর কি করিব লাগিব এতিয়া কইছে আপনি এমআরআই করুক। তেতিয়া মেইন তো এটুর পড়াই হয় প্রবলেম, তো আপনি এমআরআই করিলে গম পাব। তেতিয়া গুহাটি করেছে এমআরআই, ডক্টরে কৈছে অপারেশন কৰিব লাগিব। তো বেংগালোৰ ছোৱালীয়ে প্ৰেসক্ৰিপচনটো দি পঠাইছো, তাত কথা পাতিছে, কৈছে এইটো অপারেশন কৰিলেহে ঠিক হ'ব, যাব লাগিব তাত। তো আমি অপারেশন কৰিবলৈ ভয় খালোঁ, মানে বহুত মানুহ দেখিছোঁ যে অপারেশন কৰিলে ঠিক নহয়। তেতিয়া এই মই ভাবিছোঁ কি কৰিম, আয়ুৰ্বেদিক খালোঁ মেডিচিন, জানো মেডিচিন খায় তো বনটো ঠিক নহব, কিন্তু পেইনটো রিলিফ করার কারণে ভরির আয়ুর্বেদিক মেডিসিন খালো। আয়ুর্বেদিক মেডিসিনটো লাস্ট ইয়ার বন্ধ করে দিছো, লাস্ট ইয়ার বন্ধ করেছো মই, খঙতে মই হেতু বন্ধ করে দিছো, মানে একো ইমপ্রুভমেন্ট নাই, মিছামিছিয়ে মেডিসিন খাই আছো, মই হেতু বন্ধ করেছো। এতিয়া মই ভাবিছো কত যাম, দিল্লি যাম ভাবিছিলো একবার। তাৰপিছত মই এনেকুৱা ভিডিঅ'ত বিচাৰিছোঁ যে গুৱাহাটীত আয়ুৰ্বেদিক ট্ৰিটমেণ্ট, মোৰ আয়ুৰ্বেদিক ল'বলৈ ইচ্ছা আছিলে। তেতিয়া গুৱাহাটী মাৰোঁতে এইখন আহিছে। মোৰ নিচা নাই, খোজকাঢ়ি ল'লো, কিন্তু তথাপি ভাবিলোঁ যে ঠিক আছে, ওচৰতে আছে, একবাৰ যাই দেখোঁ। হলেও মানে মই এনেকুৱাই হৈছিল, কিন্তু এতিয়া মই পিঠিটো ঘৰত গৈ থাকো যে পিঠিখন মোৰ পুৰা ৰিলিফ লাগিছে, মানে কমিছে। আগতে যেনেকুৱা আঙুলিটো হিলাব চিধাই কৰিব নোৱাৰিছিলোঁ, এতিয়া কৰিব পাৰোঁ। মানে কণ্ডিশ্যন যেনেকুৱা আগত আছিলে, বিগ বুলি নহয় গোটেইখিনি আপোনাৰ মিলাই পেলাই কিমানমান এতিয়া প্ৰব্লেমটো চল্ভ হৈছে? বহুতখিনিয়ে হৈছে, মানে মোৰ এতিয়া ক'ব গ'লে খালি
এই ভরি স্টিফনেসটো না থাকিলে মই পুরা ভাল বলে ঠিক আছে কন্ডিশন মানে এটা যেতে আমার কোকালর বিখ বা তেনেকুৱা কন্ডিশন থাকে স্লিপ ডিস্কৰ প্ৰবলেম আহে তার লগত যদি পেশেন্টৰ ট্রিটমেন্ট ভালকে না হয় তার লগত মাল্টিপল আদার প্রবলেমও আহি যায় যেনেকে এখেতর স্লিপ ডিস্কৰ পৰা আৰম্ভ হৈ কিন্তু কমৰত সিম্পটম নাছিলে ভৰি ফালে বেছি সিম্পটম আহি গৈছিলে উইকনেস স্টিফনেস কিন্তু লগতে পশ্চাৰো চেঞ্জ হৈ গৈছিলে বিখতে আৰু পেশেন্টৰ ওচৰত উপায় না থাকে যে কি কৰা যায় এক্স্যাক্টলি কি হয় তো আমি ট্রিটমেন্ট অ্যাপ্রোচটো কেনেকুৱা কৰোঁ আমি প্ৰথম স্পাইনাল এলাইনমেন্ট কৰোঁ যেনেকে যদি তেখেতৰ থৰাসিক কার্ভ যোন আমাৰ পিঠিৰ কার্ভ থাকে এটো একেবাৰে ডিসএলাইন আছিলে তাৰপিছত আমাৰ পেলভিক যোন বোন আছিলে এখেতৰ টিল্ট হৈ আছিলে পেলভিক এক সাইডে তো সেইকাৰণে কেতিয়াবা ভৰিৰ চিম্পটম আহে তাৰ বাহিৰে যোনটো আমাৰ বডিৰ ষ্টিফনেছ থাকে সেইটো কাৰণে আমি ডিপ টিছু মাছাজ ইউজ কৰোঁ তো এইখিনি তাৰপিছত যোন স্লিপ ডিস্ক আছিলে সেইটো কাৰণে আমি ডিস্ক ডিকম্প্ৰেশ্যন এক্সাৰচাইজো দিছোঁ লগত তো মাল্টিপল এপ্রোচ থাকে আমার ট্রিটমেন্টর যাতে পেশেন্টর মাল্টিপল প্রবলেমটো একেলগে সলভ হয়ে যায় আর কম দিনত সলভ হয়ে যায় তো এইখানে এপ্রোচ লই পেলায় আজি আমি এই লাস্ট এন্ডলেকে পাইছো যে রিকভারিটা ভালে হয়েছে ভবিষ্যৎ কারণে আমি বহুতখিনি গাইডেন্স দিছো এক্সারসাইজ প্রেসক্রিপশন দিছো পোশ্চার গাইডেন্স দিছো পোশ্চার লার্নিংও দিছো যে কেনেকে কেনেকুৱা ধরনের থাকিব লাগে আর হওয়া কেনেকুৱা হব লাগে বহা কেনেকুৱা হব লাগে আৰু এক্সাৰচাইজৰ কি ইম্পৰ্টেণ্ট থাকে আমাৰ জীৱনত এইখিনিও আমি ক'লোঁ তো এই আছিলে বাইদেউৰ আমাৰ ট্ৰিটমেণ্টৰ কাহিনী ষ্টৰি ক'ব লাগিব কিয়নো বহুত দিনৰ পৰা ভুগি আছিলে আৰু এতিয়া লাষ্টত মই মনৰ পৰা মানে সেইটো এটা ৰিলিফ পালোঁ যে মোৰ কিবা প্ৰবলেম হ'লে ক'ব পাৰিব ক'ব পাৰিম আপোনাক মানে এই প্ৰবলেম হৈ আছে মই বাইদেউক যেতিয়া কনচালটেশ্যন কৰিছিলোঁ সাত দিনৰ আগত তেতিয়া কৈছিলোঁ যে আমাৰ খালি ট্রিটমেন্টলৈকে আমার এটাচমেন্ট না থাকে আমার কথা পাতি না হয় লাইফ টাইমলৈকে থাকিব কিন্তু এটা গাইডেন্স লাগে সদায় যদি কিবা বিখ আকো ঘুরি আহি যায় বা কিবা মিস এলাইন হয়ে যায় আকো আমার স্পাইনাল মিস এলাইনমেন্ট হয়ে যায় তো আকো আহিব পাৰিব ট্রিটমেন্ট লব পাৰিব তো আমার মানে থাকে এনেকুৱা বছরে বছরে অকমান এলাইনমেন্টটো কৰিব লাগে লব লাগে লগতে ছোৱালীজনীও ট্ৰিটমেণ্ট লৈছিলে সৰু ছোৱালীজনী দুজন ডাঙৰজনী হ'ল আৰু সৰুজনী এখেত আছে তো কি নাম তোমাৰ সিয়না দে তোমাৰ পেইন কেতিয়াৰ পৰা আছিলে তোমাৰ দৰ্দ কিতনে দিনৰ সে দা মই জব ছোটি থি তব সে তা গিৰে থে না তুম উস টাইম হ্যাঁ গিৰ কে পেইন হুৱা থা হ্যাঁ একচুয়ালি সিয়নাৰ হৰু থাকোতে পৰি গৈছিলে তাৰপিছতে তেখেতৰ মই যি এছেছমেণ্ট কৰিলোঁ যে পেলভিক বোনটো মিস এলাইন হৈ আছিলে তেখেতৰ পোষ্টেৰিয়লি ৰাইট পেলভিচ জইণ্টটো পোষ্টেৰিয়লি শ্বিফ্ট হৈ আছিলে যেতিয়া মই এছেছ কৰিলোঁ এইটো আমি এডজাষ্ট কৰিলোঁ তাৰপিছত লগে লগে তাৰ সেইদিনাখনে পেইনটো ৰিলিফ হৈ গৈছিলে আৰু লগত আমি তেখেতকো কিছুমান এক্সাৰচাইজ লাৰ্ণিং দিছোঁ কৰিব লাগিব ঘৰত আৰু লাষ্ট দিনা আমাৰ ডাঙৰ চিষ্টাৰো প্ৰব্লেম দেখুৱাইছে সিহঁতে কৈছে আৰু কি সৃষ্টিৰো প্ৰব্লেম কিছুমান আছে তো সৃষ্টিরও আমি অলপ এসেসমেন্ট করেছিল এতিয়া মই সৃষ্টিৰ কেসটো আপোনালোকক দেখুৱাম যে আমার বডিত কেনে ধরনের মিস এলাইনমেন্ট থাকে আর এই মিস এলাইনমেন্ট কারণে আমার ব্যাক পেইন আহিব পারে ভরি বিখাব পারে তো এলাইনমেন্ট করাটো বহুতে খুবই দরকারি হয় আজিকালি কিন্তু মানুষের পশ্চার ঠিক না থাকে মানুষের থিয় হওয়া বেশি হয় কেতিয়াবারে বা সেইটো কারণে আমার হিপ জয়েন্ট বা স্পাইনাল এলাইনমেন্টটো বেয়া হয়ে যায় যোন আমার পেলভিক বোন থাকে এটা মিস এলাইন হয়ে যায় তো সৃষ্টির কেসটো আমি এতিয়া দেখুৱাম আপনার এই ভিডিওত আহক দুজন ছোৱালী আজি এলাইনমেন্টও দেখুৱাম লগতে